Hello everyone, মই অস্মিনা মই ইউটিউব চেনেললে আপোনাক পুনৰবা স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো বহুত ভালে আছে আৰু ময়ো ভালে আছো এতিয়া বাইছে গুধলি হাতা আৰু মই এতিয়া যাম পাক ঘৰলে আৰু এতিয়া মপামা পা ভিডিওটো ষ্টার্ট কৰি গছো এয়া এতিয়া আহিছো মই পাক ঘৰলে ভাবিছো আজি কিবা এটা ভাল ৰেচিপি এটা বনাম কি বনাও তাতে আপোনালোকৰ লগত শেয়ার কৰো আহকছো আজি বনাম কিমা আৰু কিমা মই বনাম মাংখৰে বনাম আপোনালোকে বেলেগ কিবা বেয়া কমেন্ট একো নকৰিব আৰু এটা ৰেচিপি হয় সবৰে বনাব পাৰে এনেকুৱা কিবা হেৰি দি আৰু মই এ মাংখ অলপমান ধুই লৈছো দুনিয়াকে হৰু হৰুকে কাটি ললো মাংখ হৰু হৰুকে কাটি ললো কাটি লৈ মেলি মিটিয়া মই এখিনি মিক্সাৰত মাৰি এয়া Eke horo horo saja tuga tuga ke kati lalu, eti amma eke ini dim mixer. Olok olok ke dim, nolak medal bayar itu juga. Aku olok olok ke dim ini amma mixer mari lo, horo horo koi lo. Kima aku na bo karena losu, ya pias, mihi mihi ke pias kati losu, aru losu ekila tes pa dunia kedu losu. Aru ya losu ada nohoru, mau mana ke kundalan kundi losu, pes bukan luar nai. আৰু এটা বিলাহী এনেকে মিহি মিহিকে কাটি লৈছো আৰু এয়া মাংখখিনি মই ধুনিয়াকে মিক্সাৰত মাৰি ললো এতিয়া মই বনাবলৈ আৰম্ভ কৰো কুকাৰ এটা পাতি ললো তাতে মই অলপ দিছো মিঠা তেল কিমানটো পৰিমাণৰ দিছো আপোনালোকে চাওক আৰু বেছি নহয় আন্দাজ মতে মই দিছো এয়া মিঠা তেলখিনি গৰম হৈ লওক মিঠা তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে মই অলপ গুটা জিয়া কেঁচা 2 মিনিট হৈছিলো তাৰ কেটামান দি দিলো এতিয়া দিছো মই এডোখৰি ডালচিনি তাৰপিছত ডাঙৰ ইলাইচি তাৰপিছত দিম এখিলা তেজপাত খিলা ধুনীয়া তেজপাত খিলা এইখিনি গৰম হোৱাৰ পিছত তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াতে দিছোঁ অলপ গোটেই যিখিনি পিঁয়াজখিনি কাটি থৈছিলোঁ গোটেই পিঁয়াজখিনিয়ে মই দি দিছোঁ আৰু মই যিহেতু হাতেৰে ধৰি ধৰি কৰি আছোঁ অকণমান অসুবিধা হৈছে যদি অকণমান বেয়া হয় আপোনালোকে বেয়া নাপাব মই যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিছোঁ তাৰ মাজতে আৰু এতিয়া মই পিঁয়াজখিনি ধুনীয়াকৈ দিছে না ফুটিছে কেনেকৈ জিৰাখিনি ফুটি গৈছে আৰু কেঁচা জিৰা দিলে বহুত ধুনীয়া লাগে কিবা এটা টেষ্ট আহে আপোনালোকে দি খাওঁ চাবচোন মই অকণমান অকণ হ'লেও জিৰাটো দিওঁ কাৰণ আমাৰ গেছৰ প্ৰব্লেম তেতিয়া নহয় জিৰাটোৱে আমাৰ গেছৰ প্ৰব্লেম নকৰে সেইকাৰণে মই জিৰাটো দি দিওঁ এতিয়াখিনি দিছোঁ মই হয় জাবিত্ৰী পাত দি দিছোঁ যিহেতু চেণ্টটোৰ কাৰণে দিছোঁ এতিয়া নহৰু আদাৰ যিখিনি মই খুন্দনাত খুন্দি থৈছিলোঁ সেয়া দিছোঁ পেষ্ট হিচাপে নহয় মানে এনেকৈ খুন্দনাত খুন্দি দিছোঁ তেতিয়া বেলেগ এটা সোৱাদ আহে মিক্সাৰত মাৰি দিলে বেলেগ এটা আহে সোৱাদ বেছি ঢিলা হৈ যায় সেইকাৰণে মই অলপ গোটাকৈ এনেকৈ খুন্দনাত খুন্দি মেলি দিছোঁ এইখিনি ধুনীয়াকৈ অকণমান ৰঙা হৈ লওক ৰঙা হোৱাৰ পিছত এইখিনি মই তাৰপিছত দিম ইয়াতে মছলা এতিয়া মই এইখিনি গৰম হৈ দিছোঁ হালধি হালধি দিছোঁ হালধি দুচামুচ মই পূৰা দিছোঁ কাৰণ কালাৰটো আহিব লাগিব ধুনীয়াকৈ দুচামুচ হালধি দিম তাৰপিছত দিছোঁ মই এক চামুচ পূৰা গৰম মছলা মই ঘৰতে বনাই লোৱা গৰম মছলা আপোনালোকক ৰেচিপিটো দিছিলোঁ কেনেকৈ বনায় আৰু দিছোঁ জলকীয়া গুড়ি এচামুচ দিছোঁ আৰু এয়া দিছোঁ মই ঘৰতে বনাই লৈছিলোঁ কাস্তুৰী মেথি পাতটো শুকুৱাই মেলি ধুনীয়াকৈ মিক্সাৰত মাৰি থৈছিলোঁ আৰু সেইটো বস্তুৱে বহুত ধুনীয়া চেণ্ট আনে মাংসত আপোনালোকে দি চাব মাংস হওক যি চব্জি বনালে অকণমান ওপৰতে দি দিব তাৰ চেণ্টটো আৰু সোৱাদটো বহুত ধুনীয়া হয় সেইকাৰণে মই এইটো দি তাৰ অকণ অকণ দি দিওঁ এতিয়া মই ইয়াতে দি দিছোঁ কাটি থোৱা বিলাহীখিনি বিলাহী বেছি নাই দিয়া বিলাহী মাত্ৰ এটা দিছোঁ বিলাহী এটা দিলেও একো দিগদাৰ নাই কাৰণ মোৰ মাংস অকণমান এতিয়া মই এইখিনি ধুনীয়াকৈ লৰাই মেলি দেখিছেনে তেলটো এৰি দিলে বিলাহীখিনি আৰু মছলাখিনিয়ে সেইকাৰণে মই ইয়াতে দি দিলোঁ অকণমান পানী আৰু পানীখিনি দি মেলি এতিয়া মই ধুনীয়াকৈ এইখিনি অকণমান বিলাহীখিনি আৰু মছলাখিনি ধুনীয়াকৈ সিজি লওক তাৰপিছত মই এতিয়া ঢাকনাখন অকণ মাৰি দিওঁ আৰু ফ্লেমটো ল' ফ্লেম কৰি দিওঁ গেছৰ তেতিয়া লাহে লাহে ধুনীয়াকৈ সেইখিনি এতিয়া সিজাৰ পিছত মই পাহৰি গৈছোঁ নিমখ দিবলৈ কাৰণ বিলাহীখিনিটো অকণ সিজিব লাগিব সেইকাৰণে মই আন্দাজ মতে নিমখ দি দিলোঁ আৰু মাংস দিওঁতে মই আৰু নিমখ নিদিওঁ এতিয়া সেইকাৰণে মাংস আৰু এইখিনি সিজিবৰ কাৰণে যিমানখিনি নিমখ লাগে মই আন্দাজ মতে মই দি দিলোঁ মানে দুচামুচ পূৰা নিমখ দি দিছোঁ ধুনীয়াকৈ সৰু এতিয়া আকৌ মই ঢাকনাখন আকৌ মাৰি দিছোঁ এতিয়া ঢাকনাখন মাৰি দিয়াৰ পিছত ধুনীয়াকৈ খুলি চালোঁ দেখিছেনে কিমান ধুনীয়াকৈ মছলাখিনিয়ে তেলটো এৰি দিছে আৰু বিলাহীখিনিও ধুনীয়াকৈ সিজি গ'ল এতিয়া মই ইয়াতে এড কৰিম মাংসখিনি মই ইয়াতে দি দিছোঁ এয়া যিখিনি মই মিক্সাৰত মাৰি থৈছিলোঁ সেইখিনি মাংস দিছোঁ
আৰু এতিয়া এখিনি ধুনিয়াকে লৰাম কাৰণ মই ইয়াত নিমখ সিমখ সব দি এডি কৰিছো সেইকাৰণে এতিয়া কল লৰাম লৰাই মেলি ধুনিয়াকে গাপতে হবলে দিম এখিনি ধুনিয়াকে মছলাখিনি গোটেই মাংসখিনি ধুমুৱাই যোৱাকে লৰাই ল'ব লাগিব এয়া লৰাই আছো মই ধুনিয়াকে এতিয়া দেখিছানে মাংসখিনি ধুনিয়াকে মই কাপত থৈ দিলোঁ আৰু ধুনিয়াকে একদম পুৰা মছলাখিনি মাংসখিনি ধুমাই গ'ল আৰু এতিয়া কি কৰিম কেমেৰাটো ধোঁৱাটো আহি গৈছে বেয়া নাপাব দিগদাৰ হৈছে এতিয়া মই পানীখিনি দি দিছোঁ ইয়াতে অলপ গৰম পানী কৰি থৈছিলোঁ কুহুমীয়া গৰম পানী কৰি থৈছিলোঁ সেই পানীখিনি মই দি দিছোঁ আৰু আন্তৰাজমতে দিছোঁ বেছি জোল নাৰাখোঁ যিহেতু কিমা বনাইছোঁ কিমাত বেছি জোল নাৰাখে সেইকাৰণে মই এইখিনি ইমানটো পানী দিছোঁ যাতে যে গোটেইখিনি সিজি যাওক আৰু মই এনেকৈ অকণমান বেছিকৈ লৰাই দিছোঁ কেলে যিখিনি অকণ গোটা বান্ধি আছে সেই গোটাখিনি ভাঙি যাবৰ কাৰণে এনেকৈ মই বেছিকৈ লৰাই দিছোঁ যাতে যে গোটাখিনি ভাঙি যাওক কিমা পাতিলোঁ হৈ গ'ল হৈ যোৱা নাই চিটি মাৰিব মানে আৰু এতিয়া কিমাৰ লগতো ভাত নচলিব সেইকাৰণে এতিয়া বনাম এইয়া আটা লৈছোঁ ৰুটি বনাম চবে ৰুটি খাম বুলি কৈছে এটি চবে ৰুটি খাম আৰু এতিয়া এয়া গৰম পানীৰ পৰা ধোৱা বলি আছে উতলাই থৈছোঁ এতিয়া ইয়াতে অকণমান দিম আটাত ৰিফাইন তেল খচোতে অকণমান ৰিফাইন তেল মই দি লওঁ অকণমান দিছোঁ নিমখ তাৰপিছত এতিয়া মই ধুনীয়াকৈ সেইখিনি আটাখিনি মাৰি লওঁ এয়া মোৰ স্পেচিয়েল কিমা ৰেডি হৈ গ'ল আৰু কি ধুনীয়া চেণ্ট এয়া ধুনীয়াকৈ হৈ গ'ল গৰম গৰম এতিয়া ৰুটিৰ লগত চাৰ্ভ কৰিম মই অলপ শুকান কৰা নাই বেছি অলপ ধুনীয়া কৰিছোঁ বেছি কাৰণ ৰুটিৰ লগত খাব লাগিব এতিয়া মোৰ এয়া হৈ গ'ল হেল্ল' এভৰিৱান আমি কিমা বনালোঁ হৈ গ'ল আপোনালোকৰ এটা ৰেচিপি শ্বেয়াৰ কৰিলোঁ আৰু লগতে খালোঁ ৰুটি আৰু ৰাতিৰ সাঁজ আমি ডিনাৰ কৰি হৈ গ'ল খাই বৈ আজৰি হ'লোঁ এটা সাধাৰণ চিম্পল এটা ৰেচিপি আৰু লগতে কি কৰিলোঁ অকণমান দেখালোঁ বেছি দীঘলীয়াকৈ দেখাব নোৱাৰিছোঁ কাৰণ যিহেতু মোৰ ষ্টেণ্ডডাল নাইকিয়া আপোনালোকে সকলো আগতে মই কৈছোঁৱেই কথাটো আহি পোৱাহি নাই ষ্টেণ্ডডাল আৰু হাতেৰে ধৰি ধৰি অকণমান দিগদাৰ হয় সেইকাৰণে বেছি দীঘলীয়াকৈ একো দিব পৰা নাই ভিডিঅ' তাৰ কাৰণে আপোনালোকে বেয়া নাপাব যিমানখিনি পাৰিছোঁ আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো চাই প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটো আগবাঢ়ি যাবলৈ আপোনালোকক সহায় কৰিব নতুন নতুন ভিডিঅ' লৈ আকৌ তেনেকৈ আহিম আজিলৈ গুড নাইট বাই বাই